ও শান্তি এই পাঁচটা আশীৰ্বাদ আপুনি নিজে নিজক সদায়ে ৰাতিপুৱা দিয়ক দেই এগৰাকী মাতৃক বা এগৰাকী পিতৃক গোটেই দিনটোৰ সকলো কৰ্ম সঠিকভাৱে কৰি নিবলৈ আমাক বহুত এনাৰ্জিৰ প্ৰয়োজন হয় আভ্যন্তৰীণ শক্তিৰ প্ৰয়োজন হয় নহয় জানো মন বুদ্ধি আমাৰ যদি ভালে থাকে তেতিয়া আমাৰ কি হ'ব প্ৰতিটো কৰ্ম আমাৰ বহুত ভাল হ'ব হয়নে গতিকে আমি বিচাৰোঁ আমাৰ সন্তান ভাল হওক সংসাৰ ভাল হওক সকলো ভাল হওক কিন্তু কেতিয়া ভাল হ'ব যেতিয়া আমি নিজে আমাৰ আভ্যন্তৰীণ তেতিয়া আমাৰ মানসিক যদি আমি যদি মানসিকভাৱে যদি সুখী হৈ থাকোঁ তেতিয়াহ'লে মাতৃগৰাকী যদি মানসিকভাৱে সুখী হৈ থাকে তেতিয়াহ'লে সেই মাতৃগৰাকীৰ গোটেই ঘৰ সংসাৰ সন্তান সকলো ভাল হ'বই হ'ব দে সেইকাৰণে সকলো কথা মাতৃৰ ওপৰত অন্ততঃ সত্তৰ শতাংশ নিৰ্ভৰ কৰে দে যদিও আমি ভাবোঁ যে দেউতাক মাকৰ সমান সমান হ'ব লাগে সকলো দায়িত্ব কৰ্তব্য হ'ব লাগে কিন্তু আমি যিমানেই যি নকওঁ কিয় এটি সন্তান দেউতাকতকৈ মাকৰ লগত তেওঁৰ যিটো আৱেগিক বা ইম'চনেল এটেচমেণ্টটো বেছি হয় কিছুমানৰ ক্ষেত্ৰত ব্যতিক্ৰম হ'ব পাৰে কিন্তু গৰিষ্ঠ সংখ্যকৰে কি হয় মাকৰ লগত এটাচমেণ্টটো বেছি হয় সেইবাবে মাতৃগৰাকীক গোটেই ঘৰখন চলাই নিবলৈ বহুত আভ্যন্তৰীণ শক্তিৰ আৱশ্যক হয় যিটো মাতৃগৰাকীয়ে উপলব্ধি কৰে নহয় জানো যদি ঘৰখনত চাৰিজন মানুহ চাৰিজন মানুহকে চলাবলৈ লগতে নিজক সেইবাবে আপুনি প্ৰথম প্ৰায়ৰিটি আপুনি প্ৰথম স্থান নিজক দিয়ক এগৰাকী মাতৃ বা পিতৃয়ে প্ৰথম স্থানটো নিজক দিব লাগিব প্ৰথম স্থান নিজক দিয়ক মানে নিজৰ মন বুদ্ধিক শান্ত জ্ঞানী সুখী কৰি ৰাখিব পাৰিব লাগিব সকলো সময়তে স্থিৰতা থাকিলে সেই মন বুদ্ধিৰে আপুনি বহুকেইটা বহুকেইটা আপুনি আত্মাক চলাবলৈ সমৰ্থ হ'ব সেইবাবে শুই উঠি সৰ্বপ্ৰথমে নিজৰ বাবে আপুনি নিজকে আশীৰ্বাদ দিয়ক নিজে নিজক যোনে আশীৰ্বাদ দিয়ে সেইসকলৰ জীৱন বহুত ভাল হয় বহুত সুন্দৰ হ'ব সকলো তেওঁলোকৰ যিবিলাক মানসিক অস্থিৰতা অশান্তি দুঃচিন্তা সেইবিলাক লাহে লাহে কমিব আৰু ভিতৰৰ অস্থিৰতাৰ ঠাইত আত্মবিশ্বাসে লাহে লাহে আত্মবিশ্বাস তাতে স্থাপনা হ'ব কেতিয়াবা আমাৰ আমি যেতিয়া কাম বন কৰোঁ বা সন্তানে যদি আমাৰ মতে নচলে ঘৰত যদি অনান্যসকল আমাৰ লগত মত বিৰোধ হৈ থাকে মন নিমিলে তেতিয়া আমিও মানসিকভাৱে কি হৈ যাওঁ আমি মানসিকভাৱে দুখী হৈ যাওঁ হতাশাগ্ৰস্ত হৈ যাওঁ খিংখিঙীয়া হৈ যাওঁ অস্থিৰ হৈ যাওঁ নহয় জানো আৰু এইসকল মাতৃয়েতো সদায় মই ক'ম যে সকলোৱে মেডিটেশ্যনটো কৰিবই লাগিব কিন্তু যিসকল বিশেষভাৱে যিসকলে বহুত বেছি চলাবলগীয়া হৈছে ঘৰ সংসাৰ চাকৰি বাকৰি ইত্যাদি ব্যৱসায় বাণিজ্যত যিসকল মহিলাই চলাই থাকে সেইসকলেও কিন্তু মেডিটেশ্যন নকৰাকৈ ৰাতিপুৱাটো যেন আৰম্ভণি নকৰে দেই এইখিনিতে কৈ থওঁ নিউমাৰলজিকেলি সংখ্যাজ্যোতিষ অনুসৰিও দুহেজাৰ পঁচিছ চনটো হৈছে যে আমাৰ সকলোৰে বাবে মংগলময় বয় বছৰ গতিকে মংগল তেতিয়াহে হ'ব যেতিয়া আমি নিজেই নিজৰ মংগল কামনা কৰিম আমি দিনটোত সন্তানৰ বাবে মংগল কামনা কৰোঁ স্বামী স্ত্ৰীৰ বাবে স্ত্ৰীয়ে স্বামীৰ বাবে ঘৰ সংসাৰ থকা সকলোৰে বাবে আমি ইমান মংগল কামনা কৰোঁ কিন্তু কেতিয়াবা নিজে নিজৰ কাৰণে মংগল কামনা কৰিছোনে মনত পৰে নে নিজে নিজকে আশীৰ্বাদ দিয়া কথাটো নপৰে সেইবাবে মই বৰ সহজভাৱে আপোনালোকক এই বাক্যকেইটা কৈছোঁ ৰাতিপুৱা শুই উঠিয়েই এই পাঁচটা আশীৰ্বাদ নিজে নিজক দিয়ক দেই অন্যক দিয়াৰ আগত এই পাঁচটা আশীৰ্বাদ নিজক দিয়ক গতিকে প্ৰথমটো হৈছে প্ৰথমটো হৈছে যে শুই উঠিয়েই প্ৰথমটো হৈছে মই শক্তিশালী আই এম পাৱাৰফুল বিং মই শক্তিশালী দেই মই শক্তিশালী মোৰ মন বুদ্ধি শক্তিশালী সুস্থ আৰু সবল লিখি ল'ব যদি পাৰে মই মেণ্টেলি ইম'চনেলি আৰু ফিজিকেলি হাণ্ড্ৰেড পাৰ্চেণ্ট ছাউণ্ড আৰু অ'কে মই মাষ্টাৰ শক্তিশালী আই এম মাষ্টাৰ পাৱাৰফুল বিং আজিৰ দিনটোত মই প্ৰতিটো কৰ্ম প্ৰতিটো চিন্তন প্ৰতিটো ব্যৱহাৰ আৰু প্ৰতিটো কথা বতৰাৰ নিৰ্ণয় শক্তিশালীভাৱে ল'ম শক্তিশালীভাৱে মানে মই গাৰ শক্তিশালী কথাটো কোৱা নাই বাহুৰ শক্তিটো কথা কোৱা নাই শক্তিশালী মানে মই আত্মিকভাৱে শক্তিশালী হৈ ল'ম আৰু প্ৰতিটো কথাক মই চালি জাৰি চাই শান্তিপূৰ্বকভাৱে নিৰ্ণয় ল'ম মই শক্তিশালী মই শক্তিৰ সাগৰ ঈশ্বৰ আল্লাহ গদ ভগৱান পৰম পিতা পৰমাত্মাৰ সন্তান হওঁ দ্বিতীয়তে মই জ্ঞানী আত্মা মই বহুত জ্ঞানী মই যেনেকুৱাই মই বহুত ভাল মই সকলোকে বুজি পাওঁ মোৰ বুজি পোৱাৰ কেপাচিটি বহুত বেছি মোৰ জীৱনত যি যি সম্বন্ধ সম্পৰ্ক আছে যি সন্তান সতী সন্তেতি পৰিয়াল প্ৰমুখ্যে সকলো আছে সেয়ালৈ মই বহুত সুখী মোক আন কাৰোৰে পৰা একো নালাগে মই মোৰ কৰ্মটোক লৈ সুখী মই মোৰ জীৱনটোক লৈ বহুত সুখী মই আজি মই প্ৰতিজ্ঞা কৰিছোঁ মই কাকো কোনো ধৰণৰ বেয়া সংস্কাৰ অকথ্য ক'তো বচনৰে কাকো মই ডিষ্টাৰ্ব নকৰোঁ মই প্ৰতিজনকে জ্ঞানী আৰু শক্তিশালী হৈ গ্ৰহণ কৰিম আৰু মই সকলোকে যোন যেনেকুৱাই তেনেকৈ মই আঁকোৱালি ল'ম মই জ্ঞানী আত্মা মই জ্ঞানী মই জ্ঞানী আই এম ৱাইজ চ'ল আই এম ৱাইজ বিং আই এম নলেজফুল বিং এনেকৈ তাৰপিছতে মই শান্ত শান্ত আৰু শান্ত মই শীতল শীতল আৰু শীতল মোৰ মন বুদ্ধি শান্ত শান্ত স্থিৰ স্থিৰ আৰু শীতল শান্তি মোৰ স্বধৰ্ম শান্তি মোৰ মানসিক ধৰ্ম শান্তি মোৰ আত্মিক ধৰ্ম মোৰ মন বুদ্ধি শান্ত শীতল আৰু স্থিৰ মই সকলো সময়তে আজিৰ দিনটোত শান্ত হৈ থাকিম শান্তি মোৰ স্বভাৱ সংস্কাৰ শান্তি মোৰ স্বভাৱ সংস্কাৰ আজিৰ দিনটোত মোৰ জীৱনলৈ যেনেকুৱাই পৰিস্থিতি নাহক কিয় মই প্ৰতিটো পৰিস্থিতিক শান্তিপূৰ্বকভাৱে গ্ৰহণ কৰিম আৰু শান্তিপূৰ্বকভাৱে মই তাক ছেটেল কৰিম হেণ্ডেল কৰিম বা মই সমাধান কৰিম মই শান্তিৰ সাগৰ পৰম পিতা পৰমাত্মাৰ সন্তান হওঁ দেই এনেকৈ আপুনি নিজকে আশীৰ্বাদ দিব মই সুখ আৰু আনন্দস্বৰূপ সুখ আৰু আনন্দ মোৰ জনমসিদ্ধ অধিকাৰ মই সুখী মই সুখী মই সুখী মই সৎ সন্তুষ্টতা মূৰত মই সন্তুষ্টতা মূৰত মই সকলো কথাতে সন্তুষ্ট হওঁ মই সকলোকে সন্তুষ্টতাৰ অনুভূতি কৰোঁ আৰু মই সকলো লগত সন্তুষ্ট হৈ থাকোঁ মই সফল সফল আৰু সফল সফলতা মোৰ জনমসিদ্ধ অধিকাৰ মই যি কৰ্ম কৰোঁ যি চিন্তন কৰোঁ তাতে সফল হওঁ মই ক্ষমাশীল মই দয়াশীল মই কাৰোৰে কথা কোনো কথা যেনেকুৱাই ডাঙৰ সৰু কথাক মই সহজে ক্ষমা কৰি দিওঁ আজিৰ দিনটোত যিয়ে কথা নহওক কিয় বা পুৰণা যদি কিবা কথা আছিল এই মুহূৰ্তত মই এতিয়াই ক্ষমা কৰি দিছোঁ মই দয়াশীল আত্মা মই দয়াশীল মই দয়াশীল মই কল্যাণকাৰী আৰু পবিত্ৰ মোৰ মন বুদ্ধি পৰিষ্কাৰ শুদ্ধ আৰু নিৰ্মল মই পৰম পবিত্ৰ মই সকলোকে শুভকামনা শুভাৱনা আৰু আশীৰ্বাদ দিওঁ সকলোৰে কল্যাণ হওক সকলোৰে ভাল হওক এয়াই মোৰ আজিৰ দিনটোৰ বাবে মনোকামনা আজিৰ দিনটো মোৰ শ্ৰেষ্ঠ হ'বই হ'ব মোৰ প্ৰতিটো সংকল্প সিদ্ধি হ'ব মোৰ প্ৰতিটো সময় একুৰেট হ'ব মই আজিৰ দিনটো সকলো কামৰ দ্বাৰা সকলোকে সন্তুষ্টতাৰ আৰু শান্তিৰ অনুভূতি কৰোৱম আজিৰ দিনটো মোৰ বেষ্ট হ'ব মই যেনেকুৱাই মই শ্ৰেষ্ঠ মই যেনেকুৱাই মই শ্ৰেষ্ঠ মই মোৰ বাবে শ্ৰেষ্ঠ মই বহুত ভাল আৰু মোৰ লগত বহুত ভাল হ'ব বহুত ভাল হ'ব বহুত ভাল হ'ব আজিৰ দিনটো মোৰ লগত বহুত ভাল হ'ব বহুত ভাল হ'ব সকলোৱে মোক সহযোগ কৰিব আজিৰ দিনটো মোৰ বাবে শ্ৰেষ্ঠ হ'ব দেই আৰু মোৰ লগত যিসকল আছে সকলোৱে বহুত ভাল বহুত ভাল বহুত ভাল এনেদৰে আপুনি ৰাতিপুৱা আশীৰ্বাদ স্বৰূপৰে এই সংকল্পবিলাক সংকল্পবিলাক লওক যেতিয়ালৈকে আপুনি নিজক আশীৰ্বাদ নকৰিব নিজে চাৰ্জ নহ'ব তেতিয়াহ'লে তেতিয়ালৈকে আপুনি আপোনাৰ পৰা এনাৰ্জি দি পেলাই বাকীসকলক চলাব নোৱাৰিব দেই গতিকে প্ৰত্যেকগৰাকী আই মাতৃয়ে ৰাতিপুৱাই শুই উঠি অমৃতবেলা তিনি বাজিৰ পৰা চাৰে চাৰি বাজিৰ ভিতৰত উঠক উঠি পেলাই এইখিনি আশীৰ্বাদ নিজে নিজক দিয়ক পৰাপক্ষত লিখক একৈছ দিন লিখক দেই একৈছ দিন লিখিব আৰু যিমান পাৰে দিনটোত এবাৰ ক'লেই নহয় দিনটোত বাৰে বাৰে কৈ থাকিব ৰিমাইণ্ড কৰি থাকিব যে ৰাতিপুৱা মই কি কি প্ৰতিজ্ঞা লৈছিলোঁ ৰাতিপুৱা মই কি কি সংকল্প লৈছিলোঁ মই নিজে নিজক কি আশীৰ্বাদ দিছোঁ মই পাহৰিছোঁ নেকি নিজে নিজকে ৰিভাইজ কৰি থাকিব দেই গতিকে দিনটো একৈছবাৰমান ৰিভিজন কৰক পানী খাওঁতে ভাত খাওঁতে চাহ খাওঁতে যেতিয়াই যি লওক আকৌ ৰিভিজন কৰক দেখিব আপোনাৰ পৰিৱৰ্তন আহিছে সেইটো কিন্তু গেৰেণ্টিড যদি আপুনি খুব ভালদৰে কৰি থাকে পৰিৱৰ্তন আপোনাৰ নিশ্চিত আপোনাক বহুত শক্তিৰ আৱশ্যক আপোনাক বহুত শক্তি মানসিক ভক্তিৰ বহুত আৱশ্যক ঘৰ সংসাৰ সন্তান নিজক সকলো চলাই নিবলৈ বাবে দেই এগৰাকী মাতৃ যদি অসুখী হৈ থাকে অশান্তিকৰ হৈ থাকে অস্থিৰ হৈ থাকে সেইখন ঘৰতো প্ৰত্যেকটো মনুষ্যই বা প্ৰত্যেকটো সম্বন্ধই অস্থিৰ হ'বলৈ আৰম্ভ কৰে আৰু ঘৰখনৰ বাতাৱৰণটো সম্পূৰ্ণ নিৰ্ভৰ কৰে মাতৃ পিতৃৰ মনোভাৱৰ ওপৰত মানসিক স্থিতিৰ ওপৰত ধেৰ গতিকে চাবচোন যিখন ঘৰত মাতৃগৰাকী যদি খিংখিঙীয়া হয় অনবৰতে গালি গালাজ পাৰি থাকে অনবৰতে অসন্তুষ্টতা দেখুৱাই থাকে অনবৰতে সন্তানক যিকোনো যিকোনো কথাত অনবৰতে কমপ্লেইন উলিয়াই গালি পাৰি থাকে বা সকলোকে অসন্তুষ্ট কৰে কোনো কথাত সন্তুষ্ট নহয় সকলোৰে বেয়া দেখে সেইখন ঘৰত চাবচোন আপুনি কেতিয়াও সুখ শান্তি বিৰাজ নকৰে যদি মাতৃগৰাকীয়ে হঠাৎ কুল হৈ যায় হঠাৎ স্থিৰ হৈ যায় শান্ত হৈ যায় সেই ঘৰখনেৰে আকৌ বাতাবৰণ লগে লগে মেজিকেলি সলনি হ'বলৈ বাধ্য হয় মই সেইবাবে সদায় কওঁ যে মেডিটেশ্যন আপুনি শিকক শিকি ঘৰত প্ৰেক্টিচ কৰক ঘৰত পঢ়ি পেলাই মেডিটেশ্যন কৰিলে সেই ঘৰখনৰ যিটো বায়ুমণ্ডল ঘৰখনৰ যিটো ভাইব্ৰেচন বাতাবৰণ সেইটো কিন্তু লগে লগে আমাৰ লগে লগে ডেভেলপ হৈ যায় দেই সেইবাবে আপোনালোকে আপোনালোকৰ ঘৰৰ কাষত থকা ব্ৰহ্মকুমাৰী প্ৰতিষ্ঠানত গৈ পেলাই ৰাজযুগৰ প্ৰশিক্ষণটো শিকি লওক ৰাজযোগ মেডিটেশ্যনটো শিকক আৰু আপোনাৰ ঘৰ সংসাৰ গৃহস্থ জীৱনত থাকিয়েই আপুনি এই মেডিটেশ্যনৰ মাধ্যমেদি এটা শান্ত সুখী আনন্দ সুখ দিব্য পৰম পবিত্ৰ এটা জীৱন যাপন কৰিবলৈ সক্ষম হওক গতিকে এইখিনি আপুনি কৰি থাকক জীৱনটোক সুন্দৰভাৱে জীয়াই থাকক জীৱনটো কেইদিনীয়া নহয় জানো আজিকালি মানুহৰ যিটো লাইফ চাৰ্কেল বহুত কম হৈ গৈছে মানুহৰ জীৱন পৰিক্ৰমা অকণমান কোন সময়ত কি হয় কোনো গম পোৱা নাই দেই সময়ো খুব সাংঘাতিক মহা মহা বুলি সময় এই সময় দুহেজাৰ পঁচিছ বৰ্ষতো এটা পৰাক্ৰম বছৰ এটা পৰাক্ৰমী সময় যিটো সময়ত আপুনি যদি শুদ্ধ সংকল্প লয় নিজকে শুদ্ধ আশীৰ্বাদ দিয়ে নিজৰ যদি আপোনাৰ যদি নিজৰ স্বভাৱ সংস্কাৰত কাম কৰে এই বছৰটো আপোনাৰ বাবে শ্ৰেষ্ঠ হৈ পৰিব চেষ্টা কৰিব তৰ্কৰ পৰা বাচিব যিকোনো তৰ্ক হওক যেনেকুৱা ধৰণৰ কাজিয়া পেচাল যি ধৰণৰ কোলাহল নহওক কিয় হঠাৎ নিজকে শান্ত স্বৰূপত লৈ আনিব কোনো কাৰণত মিছাতে কাৰো লগত অজ্ঞাতে তৰ্ক নকৰিব কোনো ধৰণৰ যুক্তিযুক্তত নাযাব কোনোবাই কিবা কৰিছে নকৰিছে সেইবিলাকত ধ্যান নিদিব নিজৰ ওপৰত ধ্যান ৰখাৰ ব বছৰ এইটো এই বৰ্ষটোত কেৱল নিজৰ ওপৰত কাম কৰক আপুনি যিমান নিজৰ ওপৰত কাম কৰিব আপোনাক মংগল গ্ৰহ মাৰ্চ প্লেনেটেও আপোনাক সিমানেই ছাপৰ্ট কৰিব দেই গতিকে আহকচোন আমি এই বৰ্ষটো এটা সুন্দৰ বৰ্ষ হিচাপে এটা কৃতকাৰ্যতাৰ বছৰ হিচাপে আমি সকলোৱে উদযাপন কৰোঁ ওম শান্তি